একদম মানে ভিডিও মেন বনাব Hello everyone, welcome back to my channel. Aji banam eya nilkosur logot murgi mangkho tune songe khasudan daubi dot ei bit kosur logot murgi mangkho ekdom perfect hoy khabole ami to bila thako eya ami banabo lesu eya kosuni katilo daiyo khasuto hanalani মই কচুখিনি ধুনীয়াকৈ কাটি মেলি ধুই ললোঁ খাচখিনিকৈ হানা নাই চুনালা পায় আৰু এইখিনি ডাউ পেডৰ এইখিনি মুৰ্গী মাংস এতিয়া বনোৱা ষ্টাৰ্ট কৰোঁ কেৰাহীখনো গৰম হৈ গ'ল এতিয়া দিছোঁ এয়া মিঠাতেল তেলখিনি গৰম হ'ল থাওখিনি গুচি যাব দাই পিঁয়াজ জলকীয়া এইখিনি দিলোঁ সব এওনালা পায় দাইয়ে হাজং চামৰা এতিয়া আদা নহৰুখিনি দিছোঁ এতিয়া এইখিনিও অলপ সময় ভাজি ল'ম বেছি সময় নাভাজোঁ এক মিনিটমান সময় এক মিনিটমান চাম এওনালা নিছে কাচি থব অলপ সময় ভাজি ল'লোঁ এতিয়া মাংসখিনি দিওঁ দাইয়ে বেলৰখিনি আকৌ নি কম এও নালাগে এতিয়া মাংসখিনি অলপ সময় ভাজি ল'ম তাৰপিছত নিমখ হালধি দিম মেদৰখিনিকৈ হৈছে চম এও নালা নানে দাইয়ে চুমটি নিমখ হালধি এতিয়া আৰু মাংসখিনি অলপ ৰঙচুৱা হোৱা হ'লে ভাজি ল'ম দাইয়ে বেদৰখিনি আছে যে জানালে এও নালাগে লগে লগ খুন্দি দিয়াৰ নিচিনা নহয় সেয়ে গোটা ব্লেক পেপাৰ খুন্দি লৈছোঁ এতিয়া নিদিওঁ পিছত দিম দাইয়ে উলহোঁ যেন ব্লেক পেপাৰ
এতিয়া মই মাংসখিনি প্রায় 10 মিনিটমান সময় ভাজি ললো নিয়াকৰ ৰঙচুৱা হৈছে তো নেদৰখিনি আছে 10 মিনিটমান সম এওনা লাগাই দাইয়ে খানাদুন নাই আলুখিনি আছে নিছে এতিয়া কাটি থোৱা আলুখিনি দিও দাইয়ে আৰু 2 মিনিটমান সম এওনা লাগান আৰু 2 মিনিটমান সময় ভাজি লম আলুখিনি আকৌ নানে 2 মিনিটমান সম মারিব এওনালা পাই আলুখিনি দি আকৌ 2 মিনিটমান সময় ভাজি ললো এতিয়া এয়া কাটি লওঁ কচুখিনি দিও দাইয়ে ফাসখিনি আকৌ নিছে লাৰি দিলোঁ গোটেইখিনি লাচি খাব মই জানে এৰণা হয় দাইয়ে নাহি এতিয়া ঢাকন লগাই দিছোঁ আজি চানডে চাটৰ পৰতে আহি বনালোঁ মানে আজি চানডে কাৰণে অলপ দেৰিকৈ ভাত খোৱা হয় আমাৰ এই ভাবিলোঁ চাটৰ পৰতে বনাওঁ ধুনীয়াকৈ জুইত আৰু জুইত খৰি জুইত বনোৱা মাংসবোৰতো সোৱাদেই বেলেগ হয় জানেই সকলোৱে তিনি চানডে সেইকাৰণে চাটো শুই পাই চমাৰ কাৰণে বনি অৰু চমাই বেদৰাটো জানিলে বুজাম দাইয়ে গাখীৰ বুলি খিয়ে না এয়া মই মাংসখিনি 10 মিনিটমান সময় ভাজি ললোঁ কচুখিনি প্ৰায় সিজিছে ফাঁকখিনি প্ৰায় মুনবাই না 10 মিনিটমান চম এওনালা বাই আৰু 5 মিনিটমান চম এও গগন আৰু 5 মিনিটমান সময় ভাজি ল'ম তাৰপিছত আৰু মাংসখিনি ৰেডি হৈ যাব এনেদৰে মাজে মাজে ঢাকনি এৰুৱাই লৰাই দি আছোঁ এতিয়া কথা ঢাকন লগাই দিছোঁ এতিয়া দিওঁ ব্লেক পেপাৰ দাইয়ে শুনিছে ব্লেক পেপাৰ চামুচে এক চামুচ আৰু এতিয়া দিওঁ ধনিয়া পাত দাইয়ে শুনিছে ধনিয়া বিলাই কচুখিনি কাটোতে কিমান বেছি আছিলে আৰু এতিয়া বনাই যোৱাৰ পিছত অকণমান হৈ গ'লেগৈ এইটো ৰেডি হৈ গ'ল এতিয়া মই বনাম এখন ঔষধি গুণেৰে ভৰা মাছৰ আঞ্জা নৰসিংহ পাত মানিমুনি আৰু ভেদাইলতা এইখিনি ধুনীয়াকৈ এতিয়া মিক্সাৰ গ্ৰাইণ্ডাৰত পেষ্ট বনাই ল'ম তাৰপিছত মাছৰ লগত বনাম এই আঞ্জাখনত একচুৱেলি বহুত ঔষধি গুণ আছে দাই আং চংগেন নাজং নৰসিং বিলাই মানিমুনি বিলাই আৰু ভেদাইলতা বিলাই যাওঁ চংগেন দাইয়ে এইখিনিকে আমি পেষ্ট বনাই ল'লে আনিছে মিক্সাৰ গ্ৰাইণ্ডাৰত এয়া মাছ ফ্ৰাই হ'বলৈ দিলোঁ আৰু এইখিনি আপোনালোকক যে দেখাইছিলোঁ নৰসিংহ মানিমুনি ভেদাইলতা আৰু অকণমান কেঁচা হালধি দিছোঁ সেইটো দেখুওৱা নহ'লে ইবে মানিমুনি ভেদাইলতা আৰু নৰসিংহ বিলাই আৰু ইচে কেঁচা হালধি দিওঁ এইখিনিকে আমি পেষ্ট বনাই নলবাই পেষ্ট কৰি ল'লোঁ এইখিনি এতিয়া মাছ ফ্ৰাই কৰি উঠি বনাম এইটো বহুত ঔষধি গুণ আছে একচুৱেলি বহুতখিনি ভাল স্বাস্থ্যৰ বাবে সকলোৱে জানে মানিমুনি ভেদাইলতা নৰসিংহ পাত স্বাস্থ্যৰ বাবে বহুত ভাল মাছখিনি ফ্ৰাই কৰি লোৱা হৈ গ'ল নাচনাকে ফ্ৰাই খালাম নালাবাই এয়া কাটি লোৱা পিঁয়াজ এটা আৰু আদা নহৰু জলকীয়া পিচি লোৱা আৰু এইটো হৈছে বইল আলু চামৰাম গুজা হাইজেং চামৰাম বান্দৌ দেনালা নাই আৰু এইবাৰ বইল খালাম দালা নাই আলু কাটি লৈছোঁ ধুনীয়াকৈ এতিয়া দিছোঁ পিঁয়াজখিনাকে ইচে চাম এওনালা নানে দাইয়ে চামৰাম গুপৰিখিনা দেনালা নাখেখিনি এতিয়া
आदा नहर पिछले लाखी दी चीना सम एवनला नाने ये अलग समय भाजी लगे बइल कर आलू दी एक अलग समय भाजी एक मिनट मान समय यह हम एक मिनट मान सम एवनला जो यह जी पेस्ट बन लो ये पेस्ट खालम नाला ना हिना से संख्री निमख हल्दी अलग कम को दिम कारण कैसा हल्दी दिया से हल्दी से कम हुनी कारण कैसा हल्दी ना दूँ आज गाँव सब आज एक मिनट सम एवना लागन इतना गोटेखी और एक मिनट समय भाजी लम एक मिनट मान सम एवना लाने दाइ दईखी एक मिनट मान समय भाजी लिया पानी दी मिक्सार जारखनकें धुनिया आफुल के दीस मैं पानी इतना यह भलि उतल दाइ यखना गदूर्ण हो गल आंजाखि उतल गए इतना फ्राई कर माँखि आंजा दीम दाइए फ्राई खालम लाना नाखे यौनी दाइए हिलीस चामुच ब्लेक पेपर इतना दी एक चामुच ब्लेक पेपर इतना पाँच मिनट मान समय उतल तार पास आंजा रेडी हो जा और जीतु मैं इतना कैसा हालधी दी कैसा हालधी गार विषर बहुत भल है और बहुत गुण भल स्किन कारण भल आंजा मानने बहुत औषधि गुण आए कब पारि इतना पाँच मिनट समय उतल दिले हो जा आंजा पाँच मिनट मान समय उतल दिल्ली पाँच मिनट मान समय गद पा दाइए धनिया बिल्कुल इतना धनिया पात दूँ आंजा रेडी हो गल मेगमा दाने एतिया हो गल आमार लांच टाइम दाइए जब लांच टाइम न सिंह थांगनी से और लांच खालामनी से घर भर जाओ और लांच करो बोला भात पानी खाई उठिल बासन बर्तन धुलो खड़ी जो बनवा भात अंजा तो खा भल लगे बट जैसे बासन धो हाथ अवस्था एने कला कला है बासन धुले आसन मजाखिली ऊल् जाए मानने बननी और संगना एंखाम जानामू जाना बट जीतिया बे सराख बासन भर का सूगन बनिया से मजा बनी जाए आखिर गुसम गुसम जाए सो आई थिंक हजबेंडा उन्दुबा दंग हाय से हाय लंच के निकल आसले ऑसम डिलीशियस एकदम सो वीडियो दी साइज जदि ভাল পালে লাইক কমেন্ট শেয়ার আর সাবস্ক্রাইব কৰিবলে না পাহৰিব চেনেলত যদি নতুন আৰু কাখত থকা বেল আইকনটো প্ৰেছ কৰিব যাতে মোৰ ভিডিও আহিবলৈ কিয়া ভিডিও নোটিফিকেশন বৰ পাই থাকে আৰু ভিডিও কেনে নানিম জামন বাইবল লাইক কমেন্ট শেয়ার আৰু আমনি চেনেলক গদান বা চেনেলকে সাবস্ক্রাইব খালাম নানে খাতিও থনাই বেল আইকনকে প্ৰেছ খালাম না নিবা গৰনাঙা
সো তিনি কারণে বাই বাই আজিলে বাই বাই।